हाय फ्रेंड वेलकम बैक टू माय यूट्यूब चैनल पिंकी फूड एंड ब्लॉग ले आपनलोगो सकलके आदरणी जनाइछो। आजि अकमान उलाय गइसिलु तो हेकाने उलाय गइ पेलाय अकमान रास्ताते दशमी आसिले तारे अकमान क्लिप कइलु आरो बंगाईगांव ब्रिज खन आरो बंगाईगांव स्टेशन तो अकमान अकमान माने भिडिओ करि थैछो। तो हे भिडिओ किटा भाबलु आपनलोगो लगत शेयर करू। तो ब्लॉग तो आपनलोगोर केनेकुवा लागे साबो आ लास्टत एटा टेस्टी रेसिपी आसे तो आहा करिसु निश्चय मोर भिडिओटो आपनलोगे एन्जॉय करिबो। तो फ्रेंड साउ आमी आही पालुही बंगाईगांव ब्रिजर ऊपर कथा कय ना थाकु खूब गाड़ीर शब्द। आजि आपनलोगोक इयाते भिडिओटो देखाम आहा करिसु भिडिओटो आपनलोगे एन्जॉय करिबो। अंधार देखा ही ना।
ভিডিওটো কৰিব পাৰো ঠিক নাই দশমী ইমান একো আহা নাই তথাপিতো যিমানখিনি পাৰো কৰিম ভিডিওটো আপোনালোকে চাই থাকক এছা ফ্ৰেন্ড বঙাইগাঁও ষ্টেচন এবাৰ হাই দি দিয়া ঘূৰি পেলাই দেই তুমিও কিবা এটা কোৱা একো নাই হা বঙাইগাঁও ধুনীয়া লাগিছে জেগাবিলাক চিকচিকীয়া হৈছে ন চাওক কোনোবা আহিব এইখিনি পাই মোলে কল কৰিব মোৰ ঘৰলৈ মই আহি লৈ যাম নামটো দেখাই দিছো আৰু এই আছক কি ধুনীয়া ধুনীয়া ফুল বলক অকমান বঙাইগাঁও মানুহে কৈছে যে বঙাইগাঁও কি মই বাৰু কেনেকে জানিম মই ইয়াতে এতিয়াও নতুনেই এইটো তোমাৰ দাদাইহে ভুল কৰিছে মইতো জানোৱেই ষ্টেচন বুলি এবাৰ কোৱাৰ পিছত আকৌ বোলে কি নহয় অটো ষ্টেচন বিৰাট জমাই আছে জানে ফ্ৰেণ্ড ট্ৰেইনখন ইয়াত অলপ বহিবা নেকি নব যামগে আৰু গ্ৰীণ গ্ৰীণ ইমান ধুনীয়া লাগিছে
तो फ्रेंड कसरी बनाबर कारणे मय प्रथमते मैदार डोटु बनाइलम कारण एतु आमी 15 मिनिटर कारणे रेस्ट करिबोले थबो लागिबो। तो टेमाटुर पराय मय ए कापटुरे मैदा लइलम। मैदा आपनलुके परिजन अनुखरि लबो कारण किमानखिनि बनाय हेतु उपर कथा देखिसे एक कप लैसु। या तीनी कप ललो एक कप तुरे मैं लैसो आरु याते दि दिम निमक। निमक हम टास करि दिबो लागिबो एतु सकलै जाने। आरु रिफाइन तेल दिम डांगर चामुसरे तीनी चामुस। तो इतिया मय एखिनि हातरे मिक्स करिम। सन्ध्या ठंडा ठंडा बतर किबा एटा चटफटा खाबले मन जाय। किमानो बाहिर बस्तु बिलाक खाबो आरो नहय जानो माझे माझे घरत बनायो खाबो लागे। तो एखिनि मिक्स करिसु ভালকে আমি মিক্স কৰিব লাগিব গুটেখিনি। হৈ গৈছে এতিয়া ইয়াতে ঠাণ্ডা পানী দিব লাগিব অলপ অলপ কৰি। আৰু আপোনালোকে আপোনালোকৰ যে হাতত যদি থাকে এটা বস্তু দি দিব হেতু হৈছে আজোয়াইন। আজোয়াইনটো হাতত কেইটামান লৈ হাতুৰে এনেকুৱা ধৰণৰ মুহাৰি পেলাই দি দিব তেতিয়া তাৰ গুন্ধটো আৰু খাবলৈ টেষ্টটো ধুনিয়া হয়। কিন্তু বৰ্তমান সময়ত মোৰ হাতত নাই কিন্তু কচৰি খাবলৈ ইমানে মন গৈছে তো এইকাৰণে এনেকেই বনাইছো। तो फ्रेंड एखिनि मय ভালকৈ মাৰি আছো দেখিছা ডোটো আমাৰ ফ্রাই হৈ গৈছে। এখিনি যিমান পাৰে আমি ধুনিয়াকে মাৰিব লাগিব। এইদৰে মৰাৰ প্ৰচেছটো চাও আপোনালোকে এইদৰে ধুনিয়াকে মিক্স কৰিব লাগিব। আৰু এটো যদি আপোনালোকে সৰিয়াত নোৱাৰে তো বেলনাটো কৰিব পাৰে। মই সৰিয়াটোতে কৰিছো। এখিনি মই 5 মিনিটমান এনেকে মঠি লওঁ। तो फ्रेंड एटु साव मैं डोटु एदरे बनाय ललु। एतिया एटु 15 मिनिटर कारणे रेस्ट बोले दिम आरो आमी यार भितरर जिखिनि पियास हेखिनि रेडी करि लम। तो फ्रेंड मैं कसरी मिक्सर टु बनाबर कारणे एया लई लैसु पियास। जेतुके मैं पियाजी कसरी बनाम तो पियास टु मेन हय। तो मीडियम साइजर मैं दुटा डांगर डांगर पियाजे हय मीडियमतके अकमान डांगर। तो काटि लैसु एदरे मिहिमिके আর লগতে কেসা জলকিয়া সাইটা কাটি লইতো লৈছো। এটো অপশনাল হয় বহুতে লসারি ঠকার কারণে বা বেশি জলা খাব নোৱাৰে তো নেদিলেও কথা নাই। আৰু এইখিনি লৈছো মই মান ধনিয়ার পাত। আপোনালোকৰ ওচৰত যদি আমাৰ যেটো নরমেল ধনিয়া থাকে এটো ধনিয়া পাত ললেও হব।
আৰু লৈ লৈছো এটা ডাঙৰ সাইজতকে অকন সৰু মিডিয়াম সাইজৰ আলু এটা সৰু সৰুকে খালি কাটি মই বইল কৰি লৈছো কাৰণ আলুটো আমি এটো কাৰণে দিব লাগিব যে পিয়াজ আৰু মছলাখিনি ভাজুতে মছলা তলত পিয়াজ ওপৰত এনেকুৱা হয় আলুটো দি দিলে আমাৰ মিক্সচাৰটো বহুত ধুনিয়া হ'ব এটো কাৰণে হে আলুটো ব্যৱহাৰ কৰিব লাগিব সেকাৰণে আলুটো খুব বেছি ব্যৱহাৰ নকৰিব কমাই কৰিব আৰু এতিয়া আৰু মই তাত কিবা কিবি মছলা দিম মই দি থাকোতে আপোনালোকক দেখাই যাম তো প্ৰথমতে মই কেৰাহীটো গৰম হওঁতে দি দিছো ৰিফাইন তেল আৰু তেলখিনি দিয়াৰ পিছতে দি দিছো এইদৰে অকমান বহলাই মই সদায় দিওঁ তেলখিনি গৰম হৈ যাওঁতে মই দি দিম ইয়াতে চপ গুটি কেইটামান আধা চামুচ হ'ব মই হাতেৰে দিছো কাৰণে আপোনালোকক আনটাচটো কৈ দিছো আৰু দি দিম অকণমান হিং খুব বেছি নহয় মই অকণমানহে ইউজ কৰিছো আৰু নাথাকিলে নিদিলেও হ'ল আৰু হিংটো দিয়াৰ পিছতে দি দিম কেঁচা জলকীয়াখিনি আর লগতেই দি দিম পেঁয়াজখিনি তারপর এইখানে আমি ধুনিয়াকে ফ্রাই করে থাকিব লাগিব অলপ দেরি যেতালেকে আমার কালারটো চেঞ্জ হয়ে না যায় পেঁয়াজর তেতিয়ালেকে মই গ্যাসটো অকমান সিম করে দি পেলাই ফ্রাই করে লম তো ফ্রেন্ড পিঁয়াজখিনি অকমান কালারটো চেঞ্জ হৈছে দেখিছে নিশ্চয় আপোনালোকে চাও আৰু এতিয়া মই ইয়াতে দি দিম সোৱাদ অনুসৰি নিমখ যিহেতুকে আমি ময়দা মাৰোতেও নিমখ দিছোঁৱে তো নিমখটো অলপ চাই চিতি দিব লাগিব আৰু নিমখটো বহুত যদি বেছি হৈ যায় খাবলৈ বেয়া হ'ব আৰু দি দিম হালধি পাউডাৰ অকণমান আৰু এইখিনি আকৌ এবাৰ লৰাই দিম হালধি পাউডাৰটো মই আৰু অকণমান দিম কালাৰটো একদম কম কম লাগিছে এই হালধিটো খুব বেছিও দিব নালাগে খুব মানে বেছি দিলে একদম কালাৰটো বহুত ডাৰ্ক তাৰমানে সেইকাৰণে অকণ চাই চিতি দিব লাগে একেবাৰতে দি দিবলৈ ভয় লাগে তো এইখিনি আকৌ এবাৰ গেছটো অকণমান বঢ়াই দিছোঁ দি অকণমান লৰাই থাকিম আৰু অকণমান ফ্ৰাই কৰি লওঁ তো ফ্ৰেণ্ড পিঁয়াজখিনি দেখিছে আৰু অকণ কালাৰটো চেঞ্জ হৈ গৈছে হালধি নিমখ দিয়াৰ পিছত এতিয়া মই ইয়াতে দি দিম কাস্তুৰী মেথি অকণমান মই হাতত এইদৰে লৈ লৈছোঁ আধা চামুচমান লৈ এইদৰে কাস্তুৰী মেথিটো অকণমান মোহাৰি দি দিম আৰু এবাৰ ধুনীয়াকৈ লৰাই দিম আৰু অকণমান লৰোৱাৰ পিছতে দি দিম ইয়াতে মছলা মছলাৰ ভিতৰত দিম মই জিৰা আৰু ধনিয়াৰ গুড়ি একেলগে কৰি থওঁ মই ঘৰতে তাৰে আধা চামুচ আৰু দি দিম জলকীয়া গুড়া আধা চামুচ আৰু এইখিনি মিক্স কৰি লওঁ আৰু গেছটো অকণমান কমাই দিছো এতিয়া চাওক আপোনালোকে এই যে পিঁয়াজী কচৰিটোৰ কাৰণে মই কৈছিলো ন যে যেতিয়া আমি পিঁয়াজ ভাজো পিঁয়াজটো এয়া দেখিছেনে ভজা হৈছে মছলাটোৰ তলত এনেকুৱা হলে কি হয় বেয়া হয় তেনেকুৱাতে কি হব আলুটো দি দিব লাগিব আলুটো মই অলপ ভাঙি লৈছো আলুটো এইদৰে দি দিছো দি পেলাই এইখিনি মিক্স কৰিব লাগিব ভালকে আৰু গেছটো কম কৰি দিম খুব বঢ়াই থোৱা নাই মই একদম কমাই দিছো আৰু পুৰা আলুটো পিঁয়াজৰ লগত মছলাৰ লগত একদম মেচ কৰিব লাগিব ধুনীয়াকে যেনেকে মেচ হ'ব তেনেকুৱা ভাল লাগিব সেইখিনি লাহে লাহে মই এইদৰে ভালকে ভাঙি লওঁ তো ফ্ৰেণ্ড এইখিনি মই ধুনীয়াকে ভাঙি ললো
ধুনিয়াকে আমার মশলাটা ফ্রাই হয়ে গেছে। এতিয়া মই দিদি নিয়াতে আদা এটুকুরা পুরা থেতালি লৈছো। আপনাদের ইচ্ছা করলে আদাটুকু সরু সরুকে কাটি দিতে পারে। আর এইখানে ভরাই দিন, আর ধনিয়া পাতখিন দিয়ে দিছো। ধনিয়া পাতটো যিমান বেছি হব ইমান ভাল লাগে, কিন্তু বর্তমান সময় নাই কারণে অকমানেই দিছো। আর ধনিয়া পাতটো সরকে দিলে কাশ্মীরি মিঠি নিদিলেও কথা নাই। এটা নাই কারণে মই কাশ্মীরি মিঠি অকমানো দিয়ে দিছো। আদা আর ধনিয়া দিয়ার পিছত এইটো আমার বেশি টাইম ফ্রাই করব নালাগে, আমার হয়ে গল। তো এতিয়া গ্যাসটো বন্ধ করে দিই আর এইখানে অকমান ধুনিয়াকে কেরাহিতে ঠান্ডা হব দিন। ঠান্ডা হওয়ার পিছত কচুরি বনাবলে রেডি করিম। তো ফ্রেন্ড, মশলাটো আমার বনায় হয়ে গল আর 15 মিনিটের পিছত আমার ডোটো মই চাই লম। এয়া এটা এটু বেলনাখনত লৈ অকমান দেরি এদরে মারি লম। তারপিছতে আমি কচুরি যেনেকে বনাও তো তেনেকে বল বনাম। আর অলপ করে এনেকে বেলি দিম, খুব বেশি বেলিব নালাগে। এয়া ইমানটো বেলিছো। তারপিছত আমি এইদরে লৈ মশলা সুমাই দিম। তারপিছতে এটু ধুনিয়াকে আমি চাপিব লাগিব। এইদরে করিব লাগিব, অকমান তেলটো উলাই আহিছে। এইদরে আমি এটু ছিঙি দিছো। তো ফ্রেন্ড, মই অকমান আটাটো এই যিখিনি উপর হেৰি হৈ থাকে এইখিনি এক্সট্রা কৰি পেলাই দিলো, মানে সাইড কৰি দিলো, পেলাই দিয়া নাই, সরি। তো এতিয়া মই এইটো ধুনিয়াকে কাখৰ পৰা হেৰিটো আনি এইদৰে জাপি দিলো। তাৰপিছতে বেছি বেলিব নালাগে, আমি হাতৰে এই ধৰণৰ কচুৰিটো কৰি দিলেই হ'ল। দেখিছে, এই ধৰণৰ কৰি দিলেই হ'ল। আপোনালোকক মই আৰু এটা বনাই দেখাম। মই এনেকে দৌৰটো লৈ ললো আৰু অলপ বেলি লম। আৰু অকণমান বেলি লৈছো, তাৰপিছতে মশলা দি দিম। মশলাটো মই হাতৰেই দিছো। আৰু অকণমান দি দিম। আৰু দি পেলাই এইদৰে মশলাটো টেপি দিলে বেছি ভাল। মই প্ৰথমটো অকণমান টেপি দিয়াটো হেৰি কৰিলোঁ, তো টেপি নিদিলে আমাৰ তেলটো ওলাই আহে। আৰু তেলটো অকণমান কম হ'লে কথা নাই, তেলটো অকণ কমাই দিব মশলাটো ভাজোঁতে। তাৰপিছত এইদৰে ধুনীয়াকৈ চাপি দিলোঁ। মোৰ হাতত লগা তেলটোহে ইয়াত লাগিছে। ধুনীয়াকৈ এইদৰে এইটো তেল ওলোৱা নাই ফ্ৰেণ্ড, হাতত লগা তেলটো ওলাই গৈছে। অলপ ছাইডৰ পৰা আমি ময়দাটো আনি থাকিব লাগিব। এয়া এনেকৈ মই বাকীকেইটাও বনাই লওঁ। তো ফ্ৰেণ্ড, এয়া এদৰে মই বনাই আছোঁ।
मैं कसरी आज प्रथम बनाई तो कुनबा तो अकमान फाटी मेली गैसे माने पकाउते जेनेकैसे आपनलोक शेयर करिसु आपनलोके एको हेरी ना भाबिबो ऐसा हातरे एदरे टेपी दिसु एया मैं गुटेकिटा बनाय ललु साउक एतु उलुवा नाय एकदम धुनिया हैछे एतु भाल हैछे किन्तु तारे माजर एतु अकमान उलाय गैसे एनेकुआ धरण अकमान कोनो कथा नाय कसुरी खाबले पाले होल नय जानु एतिया फ्राई करिम एया साउक कुनबा तो उलुवा नाय कुनबा तो अकमान उलाय गैसे माने मैदा तो कुनबा तो पतला कुनबा तो अकमान डाट लय कथा थाके एतु एक कथा तो फ्रेंड एतिया केराही गरम करि तेल दि दिसु आर तेल तो अलग गरम कइसु खूब नहय एतिया कसुरी बिलाक दि दिम लाहे लाहे आरो एदरे तेल तो अलग हेरी कइ दिम आर गैस तो एकदम सिम कइ छिसु बेसी बहाय थुआ नाय एतिया एतु आमी धुनिया के फ्राई कइबो लागिबो तो फ्रेंड एसा मोर गरम गरम पियाजी कसरी रेडी होइ गइसे एया फ्राई होइ गइसे एतिया मय तेलर परा उठाइ दिम तेल तो भालके मय टुकि लबो लागिबो এয়া চাকচোন কি ধুনীয়া হৈছে খাবলৈও তো টেষ্টি হ'ব তো এতিয়া মই গোটেইকেইটা এইদৰে উঠাই লওঁ আৰু বাকীকেইটাও ভাজি লওঁ আৰু ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক দেখাই আছোঁ এয়া চাওক ফ্ৰেণ্ড মোৰ কচৰি ৰেডি হৈ গ'ল আৰু যিকেইটা অলপ অলপ ফাকা হৈছিলে এইটো একো কথা নাই দেখিছে আপোনালোকে ফ্ৰাইটো মই ধুনীয়াকৈ কৰিব পাৰিছোঁ আৰু গোটেই মোৰ কচৰিকেইটা ৰেডি হৈ গ'ল চাওক মই অকমান ঠাণ্ডা হবলৈ দিছিলোঁ যিহেতুকে ঠাণ্ডা হোৱাৰ পিছত বস্তুটো বেছি ভাল হয় এতিয়া মই আপোনালোকক এটা এইদৰে ভাঙি দেখাম এয়া বহুত গৰম হৈ আছে ধোঁৱা ওলাই আছে দেখিছে ঠাণ্ডা হলে আৰু অলপ ঠাণ্ডা হব লাগিব ঠাণ্ডা হলে ধুনীয়া হব কচৰিটো তো খুব ধুনীয়া হৈছে দেখিবলৈ দেখিছেনে মাছালাটো প্ৰতি খুব ধুনীয়া লাগিছে এয়া তো আজি যদি আপোনালোকৰ এই মোৰ ব্লগ ভিডিঅটো আৰু লগতে ৰেচিপিটো ভাল লাগিলে তো প্লিজ এটা লাইক কৰি দিব আৰু কমেন্ট বক্সত কমেন্ট কৰি জনাব আৰু যি সকলে নতুনকে মোৰ ভিডিঅ চাই আছে ভিডিঅ চাই যদি ভাল লাগে চেনেলটো সাবস্ক্রাইব কৰি লব সাবস্ক্রাইব কৰি কাখৰ বেল আইকনটো প্ৰেছ কৰি দিব আজিৰ কাৰণে তেনেহলে আহিলো সকলো ভালে কুশলে থাকক হাঁহি ফুটিয়ে থাকক তাকে কামনা কৰিছো আকৌ এটা নহব ব্লগ নহবা ৰেচিপি লৈ আকৌ আপোনালোকৰ ওচৰলৈ বাই বাই।